মই আহি আহি হাঁহ বিচাৰি আহি আহি এয়া পুখুৰী পালোহি। এই পুখুৰীটো দেখিছা কিমান ডাঙৰ, দেখিছা বিশাল। হাঁহ বিচাৰি আহি আছোঁ, হাঁহ বিচাৰি পোৱাই নাই। এয়া হাঁহ, ইয়াত দেখিছে বিশাল বিশাল পুখুৰী। বহুত ডাঙৰ পিছে পুখুৰী, পানী হ'লে বহুত, বাৰিষা দিনত বহুত ভৰপূৰ পানী হয়। পিছে পুখুৰী দুটা আছে, একেলগতে পুখুৰী আছে। এই ৰাজহাঁহ দুটা বিচাৰি বিচাৰি এয়া পাইছোঁহি, বহুত দূৰ দূৰত আছেহি, পুখুৰী পাৰতে ৰখি আছে। এই দুটা হাঁহ এতিয়া লৈ যাব লাগিব। এইকেইটা পাতি হাঁহ, পুখুৰী পাৰত আছোঁ এতিয়া। পুখুৰী পাৰৰ পৰা এইটো কিমান গভীৰ চাওক, বহুত দ পুখুৰী হয়, পানী হ'লে ভৰপূৰ হৈ যায়। ওচৰত মানুহৰ ঘৰে আছে, এইখন চব্জি বাৰী, চব্জি বাৰী হয়।